এভরিওয়ান আশা করিছো আপোনালোকে সকলে ভালে আছে এয়া মই মোৰ আনিটি ব্লগলে আপোনালোকক স্বাগত জনাইছো দেখিবলে পাইছে মই মধুৰিয়াম চিনি আছো মধুৰিয়াম মানে খাব মন কৰিছে সো চিনিলো কেছাই আছে অকনমান ডাঙৰ হয় কিন্তু ফটোত ইমান ভালকৈ বুজিব পৰা নাই আৰু মাজে মাজে মই ভিডিঅ'বোৰ শ্বেয়াৰ কৰিছোঁ আৰু এয়া দেখিবলৈ পাইছে সাফিন তাৰ মানে ছাগলীৰ প্ৰতি বা যিকোনো জীৱ জন্তুৰ প্ৰতিয়ে তাৰ বহুত মৰম ভাল পায় বহুত ভাল পায় চ' তাতে যায় যিহেতু গাঁও হয় তাতে গৰু ছাগলী সকলো বস্তুৱে আছে আৰু ছাফিন বহুত এনজয় কৰি আছে ছাগলীৰ লগত দেখিবলৈ হৈছে ছাগলীৰ কাণটো ধৰি টানি আছে আৰু এতিয়া মই মানে মোৰ হাজবেণ্ডৰ সৰু ভণ্টি হয় চ' তাইৰ ঘৰত যাই আছোঁ আমি গোটেইকেইটা মিলি এয়া ই ৰিক্সা যে সেইটোত কৰি গৈ আছোঁ যিহেতু গাঁৱত এইবিলাক বহুত এভেইলেবল হয় চ' তাতে ই ৰিক্সা এটা ভাড়া কৰি কিনে আমি চাৰিজনমান গৈ আছোঁ আৰু মই ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ ভিডিঅ'টো গাঁৱলীয়া পৰিৱেশ গাঁৱলীয়া ৰাস্তা ঘাট চ' মই দেখুৱাই আছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰি আছোঁ সিহঁতক মানে আনিব গৈ আছোঁ ঈদৰ পিছদিনা চ' সেইখিনি ভিডিঅ' কৰিছিলোঁ ছাফিনো আছে ছাফিনো মোৰ লগত পঢ়ি আছে আৰু এয়া দেখিবলৈ পাইছে এটা দলং হয় সৰু দলং চ' তাৰ ওপৰতে গৈ আছোঁ মোৰ সেইদিনাখন যোৱাৰ টাইমত ইমান এনজয় কৰিছোঁ মোৰ ইমান ভাল লাগিছে ভিডিঅ'টো বাকী ভিডিঅ'বোৰ কৰাই নহ'ল চ' এইখিনি ভিডিঅ' কৰা আছিলে মই ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আপোনালোকে নিশ্চয় চাই ভাল পাব এয়া গৈ আছোঁ আমি তাতে যাই খোৱা লোৱা কৰি আৰু সিহঁতক লৈ আহোঁতে আহোঁতে মানে অকণমান ৰাতিয়ে হৈ গৈছিলে চ' আৰু ভিডিঅ' কৰা হোৱা নাই চ' মই তাৰ পিছদিনা এটা ভিডিঅ' এটা ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম যিহেতু খাহী দিয়া হৈছিলে চ' খাহীৰ মাংস মই গ্ৰাইণ্ডাৰত গ্ৰাইণ্ড কৰি লৈছোঁ এইদৰে এটা পিঠা মই আমাৰ মানে ঈদ কুৰবানী ঈদ যোৱাৰ পিছত এইটো পিঠা প্ৰায়ে বনোৱাই হয় আৰু ইয়াতে আদা নহৰু কেঁচা জলকীয়া পেষ্ট কৰি লৈছোঁ ইমান ভালকৈ মানে মিহি পেষ্ট কৰা নাই আৰু এতিয়া মাংসখিনি মিক্সাৰ মানে মিক্স কৰা মানে গ্ৰাইণ্ড কৰা মাংসখিনি মই ভাজি লৈ আছোঁ আৰু ইয়াতে আদা নহৰু জলকীয়া সকলোবোৰ বস্তু দিয়া আছে গোটেইখিনি ভিডিঅ' কৰা নহ'ল মানে পাহৰি থাকিলোঁ চ' যিখিনি কৰা হৈছে সেইখিনি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আৰু এইটো ভালদৰে ভাজিব লাগিব মাংসখিনি আপোনালোকে এইটো যিকোনো মাংসৰ লগতো কৰিব পাৰে একো প্ৰব্লেম নাই এয়া দেখিবলৈ পাইছে ভাজা হৈয়ে আহিছে প্ৰায় আৰু ভাজিব লাগিব অকণমান এয়া এনেকুৱা মানে ৰঙা ৰং কালাৰ এটা আহি যাব আৰু ইয়াৰ কাৰণে চাউলৰ গুড়ি এইবিলাক খুন্দি মানে পানী দি ৰুটি বনোৱা টাইপৰ আটা মাৰি লোৱা হৈছে আৰু এতিয়া মানে ৰুটি এটা বনাব লাগিব এয়া এইদৰে বনোৱা হৈ আছে দেখিবলৈ পাইছে এয়া ৰুটি ৰুটি বনাই লোৱা হৈছে আৰু ইয়াৰ ভিতৰত আপোনালোকে যিকোনো শ্বেপ দিব পাৰে যদি এনেকুৱা টাইপৰ মানে শ্বেপ দিয়া মেচিন বোকা থাকে আপোনালোকে হাতেৰে বনাব পাৰে এয়া মাংসবিলাক ভিতৰত ভৰাই পেলাই এনেদৰে বনোৱা হৈছে নাৰিকল পিঠা যেনেকৈ বনোৱা হয় ঠিক সেইদৰে বনোৱা হয় আৰু ইয়াৰ আন এটা ৰুটি বনাই আছে এইটো পিঠা বনোৱাৰ কাৰণে আৰু এইবিলাক বহুতকেইটা পিঠা হৈ গৈছে আৰু এতিয়া ভাজা হৈ আছে গৰম গৰম পিঠা এইটো খাবলৈ বহুত টেষ্টি হয় আৰু এতিয়া ইভিনিং টাইম হাজবেণ্ডে মোৰ দেওৰ আৰু ছাফিন অকণমান তাক ফুৰাব লৈ গৈ আছে আৰু সিহঁতে ফুৰি অহাৰ পিছত মই আৰু ছাফিন অকণমান ফটো উঠিলোঁ আৰু আমাৰ ফটো উঠা দেখা পাই গোটেইকেইটা মানে ছাফিনৰ এইবিলাক কাজিন হয় গোটেইকেইটাই আহিছে সিহঁতক ফটো উঠিব চ' মই ফটো উঠাই দিলোঁ আমাৰ ছাফিন মানে ষ্টেবলেই নহয় চ' ইহঁতে তিনিটা ষ্টেবল ছাফিন ষ্টেবল নহয় চ' সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ
আর ভিডিওটো যদি ভাল লাগিছে লাইক শেয়ার এন্ড কমেন্ট কৰিব থ্যাংক ইউ কোনে ইষ্টে বন্ন হয় সো ফটো ইমান ভালকে উঠাব নোৱাৰিলো সো জিকিটা ফটো উঠালো আপোনালোকৰ লগত শেয়াৰ কৰিলো এয়ান বাচ্চা পাৰ্টি আৰু মই আৰু সাফিনাও উঠিলো দুটা এটা মান বেছি উঠিব নোখোজে এইটোৱে এখিনিয়ে ভিডিওটো ভাল লাগিলে লাইক কৰিব আৰু মোৰ চেনেলত যদি কোনোবা নতুন হয় প্লিজ চেনেলটো সাবস্ক্রাইব কৰিবলৈ অকণমানো নেপাহৰিব।